আমুক সুখ নুধুয়াক একদম ডাইরেক্ট পেন্সিলা পিঠি ওলাই দিলে আৰু ক'লে মানে নুশুনে এইটোৱে কি যে মুখ হাত ধুই লওঁ ভৰি হাত ধুই লওঁ মুখখন অকণমান ষ্টাইল কৰি লওঁ নাই একোৱে নাই মানে ক্ৰীমো নলগাই চিমো নোলালে একদম পূৰা ওলাই ল'লে আৰু বৰ্তমান বহি আছোঁ পেহীৰ লগত আৰু এয়া কালি লিপষ্টিক লগোৱা আজি গুচোৱাই নাই মই আৰু লিপষ্টিক এয়া ওলাই ৰেডি একেবাৰে এতিয়া 9টা বাজিছে এওঁ বৰ্তাকে ক'লে সোনকালে আগবেলাতে যাম পাছবেলালৈ নাথাকোঁ সোনকালে যামগৈ বুলি ক'লে কাৰণ পুলিচো আছে ন পুলিচ থাকিলে মানে মোৰ হেলমেট নাই আৰু হেলমেট পিন্ধি মই যাব নোৱাৰোঁ কিনো পূজা নিয়ম কানুনবিলাক সেইটো কাৰণে তাৰপিছত সিহঁত উৎপাত কৰি আছে তাৰপৰা মই বোলো সোনকালে যোৱাতে ভাল হ'ব তাৰপিছতে ওলাই লৈছোঁ এতিয়া তাৰপৰা কিনো কৰিম থাকি ভালেই লাগিলে দুদিন কেনেকৈ টাইমটো গ'ল গমেই নাপালোঁ দুদিনটো ইমান ডাঙৰ হ'ল ই লেছ বান্ধিব নোৱাৰে জোতাৰো লেছ এইকেইদিন কিন্তু তুমি বহুত এনজয় কৰিলা দেই ন কি আছিলে তোমাৰ যে এইকেইদিন বন্ধ বুলি কি কয় মানে এই ছামাৰ ভেকেশ্যনত ই পূৰা একদম পূৰা এনজয় কৰিলে ফুলি এনজয় আৰু এইকেইদিন ইমান ধুনীয়া ধুনীয়া ফুল ফুলি আছে আৰু আপোনালোকে চাগে ভাবিছে কি চাৰ্লি চেপলিনৰ নিচিনা এইটো লগাই লৈছোঁ ওঠত কিন্তু মানে মানে এখিনি যায় এইখিনি নাযায় এইখিনি ব্ৰাছ মাৰি গ'লোঁ তেতিয়াহে যাব সেইকাৰণে মই এৰা এৰুৱাও নাই তেনেকৈ শুই গ'লোঁ কালি ভাত চাত যেনেকৈ খালোঁ এৰাই থাকিবলৈ ইমান এলাহ লাগে মই চাওকচোন এইটো লিকুইডটো আকৌ সেইকাৰণে বেয়া হয় একদম বিয়া কাপোৰ পিন্ধা লাগে আৰু ইয়াত মানে এটা ভাল কি চবফালে চৰাই চিকটি একদম চিৰিকটি একদম আৱাজটো আপুনি একদম বহি থাকিব ঠাণ্ডা মুণ্ডাকৈ একদম জেগাটো শুনি থাকিব অৱশ্যে গৰম দিনত যদিও গছ গছনি আছে যে কিবা এটা গৰম হৈ যায় ঘৰটো চাপৰ যায় সেইটো কাৰণে গৰম হৈ যায় আৰু ই বনাই আছে বৰ্তমান ভাত ছবিয়ে ছবি মাহী কৈ খুব পিছে পিছে একদম লাগি ফুৰে বেচা আৰু এইটো খালি এইখিনিত আজি এইকেইদিন বৰ যোগ ওলাব এইখিনিত ঠাণ্ডা দিনত এইখিনি চব পাতি পেলাই চোতালখন একদম চফা হৈ থাকে যে ভাল লাগে আৰু এতিয়া গৰম দিনত মানে জানে আৰু কি হৈ থাকে এইটো চাওক আপোনালোকক দেখাম হা এইটো ফুল এইটো ইমান ধুনীয়া এইটো কালাৰটো কিন্তু মই ৰুলে মানে কেনেকুৱা হৈ যায় আমাৰ ঘৰত মানে ঘৰত আচলতে কিবা এটা প্ৰব্লেম আছে সেইটো কাৰণে এনেকুৱা হয় মানে কি বুলি কয় মাটি নিদিওঁ যে আচলতে মই বুচা পাতৰ তাপাতৰ গুৰিত দিওঁ নাই সেইটো কাৰণে মানে কিবা নেবাঢ়ে চেবাঢ়ে এনেকুৱা হৈ থাকে মানে এইখিনি দেখিছেনে গোটেইখিনিখিনি মচন্দৰী বা পৰিৱেশ জোক ওলাব বুলিতো ভয় লাগে একদম টুকুলো ভাগ ভাইটি ভাগ এযোৰ চেণ্ডেল পিন্ধি লৈছোঁ এইখিনি বগা এইখিনি নাইনক লগ বগা নাইনক লগ আৰু বেচেনাটো ৰাতিপুৱা 9টা বজাতে উঠি ল'লে ওলাই ল'লে আৰু মই যাম বুলিও ভাবিছিলোঁ কিন্তু ঘৰলৈ যাম বুলি কিন্তু ইমানেই টোপনি ধৰিলে ইমানেই টোপনি ধৰিলে যাবই নোৱাৰিলোঁ মই 4:30-5টামান বজাতহে সাৰ পালোঁ কঁঠাল খাই মোৰ ইমানেই টোপনি ধৰিলে মানে আৰু খেলি খেলি আমনি লাগিলে মানে আৰু বহুত উৎপাত কৰিলে এইকেইদিন বহুত উৎপাত কৰিলে জঁপিয়া জঁপি খেলা খেলি আকৌ সেইফালে আমাৰ বৰ্তাহঁতৰ ঘৰ সেইফালে বৰ্তাহঁতৰ ঘৰ মানে পোৱালিটো আহিলে ভণ্টি ছোৱালীজনী তাৰপিছত মানে ওলাই আমি যামেই এতিয়া অকণমান পিছত ওলামে ভাত খাই ওলামে বোলো সেই ট্ৰেকা বহুত দূৰ ভাত খাই ওলামে তাতে থাকিবি অঁ লাগিব আৰু ঘৰ ই ঘৰলৈ যাম বুলি উকালে অথনিতে ওলাই আছে এঘণ্টামান আগত অঁ কেমেৰা কৰিলে পলাই দেখিছেনে ই বাৰু সেনে হ'লে থাকে কোনটো মোবাইল এইটো হয় নাজানো তোমাৰ এইটো ছবিৰ চাগে বহুত আন্ধাৰ আছে এতিয়া ইয়াত অকণমান পোহৰ পোহৰ লাগিছে পোহৰ বাৰু এতিয়া বৰ্তমান ভাত খোৱা নাই খাম এতিয়া এজনে চিঞৰি আছে ভাত কি কি বনাইছে মই আপোনালোকক দেখাই আছোঁ আজি কি বনাইছ আজি আকৌ মানুহজনে নিৰামিষ খাই নহয় ইয়াৰ সোমবাৰ মঙলবাৰ বৃহস্পতিবাৰ কম খৰচৰ আলহী আমি গৃহস্থৰো সুবিধা নিজৰো সুবিধা চব ফালৰ পৰাই সুবিধা ইমান আন্ধাৰ দেখি নাপায় এয়া হৈছে বৰ্তমান ভাত ৰ'না হৈছে ভাত আৰু আলু পিটিকা আৰু ইয়াত দাইলত কঁঠালগুটি দি দিছে এয়া গাঁৱলীয়া খানা আৰু আপোনালোকে বেয়া বুলি নাভাবিব আৰু দেই আৰু এয়া আমাৰ মুনুকণৰ ভাত আৰু এয়া মোৰ চাগে অঁ ইয়াত কিবা এটা পাইছোঁ ইয়াত আলু লগত কি দিছে জানো ভাতকেৰেলা চাগে ভাতকেৰেলা অঁ সেইবিলাকে আৰু এয়া কঁঠাল
าวันนี้ได้คิ่นดูเอ๊ะเบสซี่ก็ทารุปกี้ก็เลยนี่ก็ถอยเลยกุนท้ายจะติดอะไรก่อนเบียร์เบียร์อะไรก็บอกกันเบียร์อะไรกี่บาทนะตอนนี้ก็ถอยก็เลยอะไรบัตรมันมาอีกคู่ชั่งสิสเตอร์ก่อนนะยาเอ๋อไอ้คนนี้บุญอาเซขานะยี่สับบุญอาเซยี่สับบุญอาเซบัตรฮักสับอะไรบัตรสังหิบัตรดีกว่า